আজি সভাৰ সন্মানীয় ডাঙৰীয়া আমাৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক আজিজুৰ ৰহমান ডাঙৰীয়া, আমাৰ কেন্দ্ৰীয় কমিটিৰ সাংগঠনিক সম্পাদক জগন্নাথ ভকত ডাঙৰীয়া, কৃষক মুক্তি সংগ্ৰাম কমিটিৰ বিভিন্ন পৰ্যায়ৰ নেতৃবৰ্গ, আজি নতুনকৈ আমাৰ সভাত যোগদান কৰা অসম গণ পৰিষদ, অসম জাতীয় পৰিষদ আৰু বেলেগ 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 দলৰ যিসকল মানুহে যোগদান কৰিলে সকলোলৈকে শ্ৰদ্ধা জনায় আৰু আমাৰ আইসকললৈ আৰু ৰাইজলৈ শ্ৰদ্ধা জনায়। মই খুব চমুকে কেইটামান কথা ক'ব খুজিছোঁ। একদম স্পষ্ট কথা, 2026 চনত আমি অসমত কিং মেকাৰ হ'ব খুজোঁ। 2026 চনৰ নিৰ্বাচনত ৰাইজৰ লগৰ সহযোগিতা নহৰকে অসমত কোনো দলে চৰকাৰ কৰিব নোৱাৰিব আৰু তাৰ কাৰণে কাম কৰা হ'ল এই সময়ৰ আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কাম। 2026 চনত আমি একেলগে চৰকাৰ কৰিব খোজো আৰু 2031 চনত ৰাইজৰ দলে অকলে অসমত চৰকাৰ কৰিব খোজো। এই টাৰ্গেট লৈ আমি কাম কৰি আছো। অসমত বহুত চৰকাৰ আহিলে, যোৱা 75 বছৰত কংগ্ৰেছৰ চৰকাৰ দেখিলো, যোৱা 75 বছৰত অসম গণ পৰিষদৰ চৰকাৰ দেখিলো, যোৱা 75 বছৰত আমি বিজেপি দলৰ চৰকাৰ দেখিলো, যোৱা 75 বছৰত আমি জনতা দলৰ চৰকাৰ দেখিলো আৰু যোৱা 75 বছৰত আমি আনকি বামপন্থী হবলৈ লগ লাগি অসম গণ পৰিষদৰ লগত কৰা মৰ্চা চৰকাৰো দেখিলো। সকলো চৰকাৰ দেখাৰ পাছত এটা বস্তু খাটাং হৈছো যে 75 বছৰৰ পাছতো আমি অসমৰ মানুহৰ জীৱন কেতিয়ালৈকে উন্নত কৰিব পৰা নাই। আজিৰ দিনটোত গোৱাৰ নিচিনা এখন সৰু ৰাজ্যৰ এজন মানুহৰ এবছৰৰ ইনকাম পাৰ কেপিটা ইনকাম বুলি কয় গড় জনপুৰি আয় 6,15,000 টকা আৰু অসমৰ এজন মানুহৰ এবছৰৰ আয় 1,20,000 টকা। মই আকৌ কলো গোৱাৰ এজন মানুহৰ এবছৰৰ ইনকাম পাৰ কেপিটা ইনকাম বুলি কয় গড় জনপুৰি আয় 6,15,000 টকা আৰু অসমৰ এজন মানুহৰ গড় আয় কেৱল 1,20,000 টকা। তাৰ মানে আমাৰ সন্মুখত পৰি থকা আইগৰাকীৰ এবছৰৰ আয় 1,20,000 টকা নহয়, অসমত থকা টাটা কোম্পানী, অসমত থকা আদানী কোম্পানী, অসমত থকা চাহ বাগানৰ মালিকবিলাক, অসমৰ আটাইতকৈ ধনী মানুহ হিমন্ত বিশ্ব শৰ্মা, সবৰে পইচাবিলাক যোগ কৰি আৰু লগতে আমাৰবিলাকৰো সবৰে পইচাবিলাক যোগ কৰি অসমত যিমান মানুহ আছে তাক খৰণ কৰি দিয়াৰ পাছত সেই গোটেই পইচাখিনি খৰণ কৰি দিয়াৰ পাছত এজন মানুহৰ গড় জনপুৰি আয় বঢ়োৱা হয়। অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ এদিনৰ আয় যদি 1,20,000 টকা এদিনৰ আয়, আমাৰ এবছৰৰ আয় 1,20,000 টকা আৰু বহুতৰে এবছৰৰ আয়ো 1,20,000 টকা নহয়। অথচ একেবাৰে তেল নথকা, কয়লা নথকা, চুনিল নথকা, চাহপাত নথকা যি গোৱা নামৰ ঠাইখনৰ এজন মানুহৰ এবছৰৰ আয় হ'ল 6,15,000 টকা। আমাৰ ওচৰৰ পাহাৰীয়া ৰাজ্য ছিকিম একোৱেই নাই, আপোনালোকে গৈ চাব, অকল কেইটামান পাহাৰ আছে আৰু মাজে মাজে বৰফ পৰে, সেই বৰফ পৰা চাবলৈ মানুহে যায়, পৰ্যটন হয়। মই অলপ আগতে সূৰ্য পাহাৰৰ পৰা আহিলো, সূৰ্য পাহাৰত ইমান বস্তু আছে কিন্তু তাক পৰ্যটনৰ কেন্দ্ৰ কৰিব পৰা নাই, কিন্তু ছিকিমলৈ লাখ লাখ মানুহ গৈ মানুহে গৈ পৰ্যটনৰ বস্তু কিনাৰ কাৰণে বা তালে গৈ থকাৰ কাৰণে তাৰ মানুহৰ ইনকাম কিমান জানেনে, আজিৰ দিনটো 5,65,000 টকা এবছৰীয়া গড় পায়। য'ত ছিকিমৰ নিচিনা এখন ৰাজ্যৰ সৰু ৰাজ্যৰ এবছৰৰ গড় জনপুৰি আয় এজন মানুহৰ এবছৰৰ আয় 5,65,000 টকা,
গুৱাৰ গৰা এই 6,15,000 টকা অসমৰ নিচিনা ডাঙৰ ৰাজ্য এখন তেল কয়লা সুনীল চাহপাত সব পোৱা ৰাজ্য এখনৰ এজন মানুহৰ গড় আয় 1,20,000 টকা আমাৰ চৰকাৰবিলাক সম্পূৰ্ণৰূপে অসমৰ মানুহৰ উন্নতি কৰাত ব্যৰ্থ হৈছে আমি দুখীয়া মানুহ অসমৰ মানুহ দুখীয়া আৰু সেইকাৰণে আমাক যেতিয়া 1,250 টকাৰ অৰুণোদয় দিয়ে তেতিয়াহ'লে কোনো মানুহে মগজ বুলি নকয় কাৰণ আমাৰ বছৰটোত 1,250 টকাৰ নিজৰ ইনকাম নাই আজি অসম চৰকাৰে কৈ আছে হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে নৰেন্দ্ৰ মোদীয়ে কৈছিলে যে যদি বিজেপিৰ চৰকাৰ হয় অসমখন ভাৰতবৰ্ষৰ 1 নম্বৰ ৰাজ্য কৰিব এতিয়া দুখীয়া ৰাজ্যৰ পিনৰ পৰাহে অসম ভাৰতৰ 5 নম্বৰ ৰাজ্য তলৰ পৰা দুখীয়াৰ পৰা 1 নম্বৰ ৰাজ্য নহ'লে কোনো আজি যিকোনো জাতিৰ মানুহ যিকোনো এজন ইয়াত থকা ৰাভা মানুহ ইয়াত থকা বড়ো ৰাইজ ইয়াত থকা মুছলমান ৰাইজ ইয়াত থকা কোচ ৰাজবংশী ৰাইজ যিকোনো এটা পৰিয়ালৰ ঘৰলৈ যাওঁ যিকোনো এটা পৰিয়ালৰ ঘৰলৈ যাওঁ মানুহৰ অৰ্থনৈতিক অৱস্থা কি সাংঘাতিকভাৱে বেয়া আপোনালোকে সকলোৱে দেখিবলৈ পাব অথচ প্ৰত্যেকদিনা বস্তুৰ দাম বাঢ়িছে যিটো মুৰ্গীৰ ডিমাণ্ড মুৰ্গীৰ কণীৰ দাম নৰেন্দ্ৰ মোদী চৰকাৰৰ অহাৰ আগতে আমি 2 টকাত কিনিছিলোঁ সেই মুৰ্গীৰ ডিমাৰ দাম আজি কিন্তু 8 টকা আমি যি নিমখৰ দাম কিনিছিলোঁ যি নিমখ কিনিছিলোঁ 1 কেজি 2 টকা সেই নিমখ আজি 1 কেজি 20 টকা যি মিটাৰডাল নৰেন্দ্ৰ মোদী চৰকাৰৰ অহাৰ আগতে তেওঁ কৈছিলে মেহেংগা হটাইকে আমি বস্তুৰ দাম বাঢ়িব নিদিওঁ মূল্য বৃদ্ধি ৰোধ কৰিম বুলি কৈছিলে নৰেন্দ্ৰ মোদীয়ে সেই নৰেন্দ্ৰ মোদীৰ দিনত আমি এটা গেছ চিলিণ্ডাৰ কিনিছিলোঁ নৰেন্দ্ৰ মোদী অহাৰ আগতে 414 টকা দি এতিয়া এটা গেছ চিলিণ্ডাৰৰ দাম হ'ল 1,152 টকা 1 লিটাৰ মিঠা তেল কিনিছিলোঁ 80 টকাত এতিয়া 1 লিটাৰ মিঠা তেলৰ দাম কিমান 220 টকা পর্যন্ত 1 লিটার মিঠা তেলের দাম হয়েছে 1 কেজি ডাইল কিনেছিল নরেন্দ্র মোদী সরকার হওয়ার আগে 48 টকা মসুর ডাইল কিনেছিল 48 টকা এটা কে একই মসুর ডাইলের দাম 120 টকা অথচ প্রত্যেক সরকার আইলে কয় যে আমি যেটা আগমরে আহিম তেতিয়াহলে অসমৰ মানুহৰ আমি অৱস্থা পৰিৱৰ্তন কৰি দিম আমি প্ৰত্যেকজন অসমীয়াকে ধনী মানুহত পৰিণত কৰি পেলাম অসমখন ভাৰতবৰ্ষৰ 1 নম্বৰ ৰাজ্য হ'ব প্ৰত্যেকটো ৰাজনৈতিক দলে কয় কিন্তু কোনোবাই কৰিছেনে না কংগ্ৰেছ কংগ্ৰেছে অসমত কমেও 7 বছৰ শাসন চলালে কংগ্ৰেছে অসমৰ কোনো পৰিৱৰ্তন কৰিব নোৱাৰিলে বিজেপিয়ে তাতকৈ উভয়ধান কৰি কয় যে কংগ্ৰেছে একো কৰিব পৰা নাই আমাক শাসন দিয়া আমি অসমৰ অৱস্থা পৰিৱৰ্তন কৰি দিম প্ৰত্যেকজন অসমীয়া মানুহক ধনী কৰি দিম ধনী কৰিব নোৱাৰিলে কেৱল বিজেপিয়ে কিন্তু মুছলমানৰ কাজিয়া লগাব অসম গণ পৰিষদে ক'লে যে অসমৰ পৰা এজনো বিজেপি নাই দিয়া কৰি দিম কিন্তু এতিয়া অসম গণ পৰিষদে কয় বিজেপিৰ লগত চৰকাৰ কৰি দিল্লীত যেতিয়া বিজেপিয়ে যেতিয়া CAA চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আনি যেতিয়া বিজেপি অসমৰ নাগৰিকত্ব দিম বুলি ক'লে অসমলৈ বিজেপি আনিম বুলি ক'লে তেতিয়া অসম গণ পৰিষদৰ MP বীৰেণ বৈশ্যই অসমলৈ বিজেপি আনিব লাগে বুলি বিলত চহী কৰি আহিলে দিল্লীত ভোট দিলে এয়াই হ'ল অসমৰ ৰাজনৈতিক দলবিলাকৰ প্ৰকৃত চৰিত্ৰ সেইকাৰণে স্বৰ্গীয় ৰাইজ বহুদিন আন্দোলন কৰিলো বহুদিন ৰাজনৈতিক দলৰ কাৰ্যকলাপ চালো বহুদিন চালো যে কংগ্ৰেছে ভাল কৰিব নেকি নকৰে সেইকাৰণে তৰুণভাৱে চৰকাৰৰ বিৰুদ্ধে আন্দোলন কৰিলো 20 পাৰ্টিলৈ গলো কিন্তু তাৰ পাছতো বেছি একো ভাল কাম কৰাব নোৱাৰিলো তাৰ পাছত আহিলে বিজেপি চৰকাৰ গলো বিজেপি চৰকাৰৰ ভিতৰত মূল্যবাৰ্ধিয়ে গলো একেৰাহে 2 বছৰ 1 বছৰ 9 মাহ মোক জেলত ৰাখিলে তাৰ পাছতো বিজেপি চৰকাৰৰ কলাব মাৰি উল্টাই অসমৰ পৰা বিজেপি খেলিম বুলি কোৱা 2014 চনৰ 20 কিমান মে কৈছিলে মূল্য
জানিলে হিন্দু মানুহে যে আজি করে বিদ্যান্ত ললে তার পর এক বছর ন মাহ মোক জেলত রাখি দিলে মোক মারিয়ে তোলা কৈছিল চিরদিন জেলত রাখি মোক কৈছিল কিন্তু রাইজে কি করলে রাইজে কলে যে না ই সঁচা কথা কৈ আছে সেই কারণে শিবসাগর মানুষে মই জেলত থাকুতেই মোক নেদেখাকে ভোট দি মোক শিবসাগর এম এল এ কৰি দিয়ে আজির দিনটোত
খেতি করার বাদ দিয়ে বাকি মানুষগুলাকে আটাইতকে বেশি কি কাম করে? কি কাম করে? এক নম্বর আটাইতকে বেশি কাম করে খেতিয়কর ঘরের মানুষগুলাকে আটাইতকে বেশি কাম করে দৈনিক হাজিরা মিস্ত্রির লগত যোগালি হয় না নয়? হয় না নয়? দুই নম্বর কাম করে বেঙ্গালোর হায়দ্রাবাদ বা কেরালাত গই আমার লড়াই সিকিউরিটি গার্ড করে হয় না নয়? আটাইতক উঠি অহা সবল শক্তিশালী ডেকা লড়াবিলাকে যদি দৈনিক হাজিরা করিব লাগে, মিস্ত্রির যোগালি করে খাব লাগে, অথবা বেঙ্গালোর বা কেরালাত গই যদি সিকিউরিটি গার্ড করিব লাগে, সেই অসমিয়ার কিবা ভবিষ্যৎ আছে নাকি? নাই? আছে নাকি? আছে নাকি? মই সুধিব খুজিছো হিমন্ত বিশ্ব শর্মা, হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, তুমি মুখ্যমন্ত্রী হয়ে ইমান ডাঙর কাম করিলো বলে কইসা, তুমি কেইডরা পথারত এতিয়ালৈকে পানি যোগান দিলা? তোমার দিনত কেইডরা পথার বছরে তিনবার খেতি করিব পৰা পথার হল? কিমান জঙ্গলে হাজিরা করার পরিবর্তে অন্য ভাল চাকরি করিব পৰাৰ ব্যবস্থা হল? কিমান জঙ্গলরা তুমি বেঙ্গালোর আর কিমান জঙ্গলরা তুমি কেরালার পৰা ঘুরাই আনিব পারিলা মোক তোমায় এবার হিসাব দিয়া? সেই হিমন্ত বিশ্ব শর্মা, কেতিয়াবা হিমন্ত বিশ্ব আহিছে, কেতিয়াবা তরুণ গগৈ আহিছে, কেতিয়াবা প্রফুল্ল মহন্ত আহিছে, অগরং বগরং যিকোনো মানুষ আহিছে, কিন্তু এতিয়ালৈকে অসমের মানুষের কারণে আসলে একই কাম কোনেও করা নাই। গতিকে প্রথম কথা, আপনাদের আমার লগত আজি কেবাশ মানুষে যোগদান করেছে, মই আপনাদের আদরণি জানাই। প্রথম এটাই কথা কব খুঁজো যে অসমক ধনী করবলে হলে প্রথমতে অসমের পথারবিলাক বদলাই দিব লাগিব, অসমৰ পেলাই থোৱা পথাৰবিলাকত তিনিবাৰ খেতি কৰিব লাগিব। এডৰা পথাৰত যেতিয়া তিনিবাৰ খেতি কৰিম, নিজে নিজে এডৰা পথাৰ তিনিডৰা হৈ যাব। আপোনাৰ দহ বিঘা মাটি থাকিলে ত্ৰিশ বিঘা মাটি থাকি হৈ যাব, আৰু ত্ৰিশ বিঘা যদি আপোনাৰ পথাৰ থাকে তেতিয়াহ'লে কি হ'ব? ত্ৰিশ বিঘা যদি আপোনাৰ পথাৰ থাকে তেতিয়াহ'লে কোনো তৰুণ গগৈয়ে আপোনাক আঁঠুৱা কম্বল বিলাব নালাগে, আৰু কোনো হিমন্ত বিশ্ব শর্মাই আপোনাক বাৰশ পঞ্চাছ টকাৰ অৰুণোদয় আঁচনিৰ ধন দিব নালাগে। উল্টাই আমি হিমন্ত বিশ্বক কব পারি, ওই হিমন্ত তই বহুত গাদ্দার আস, বহুত বিশ্বাসঘাতক আস, তই দুই নম্বরী আস, তই বহুত মানুষের টাকা খাই শেষ করলি, আৰু নাকাবি, যা জহনি যা, আমি খেতি করছো ইয়ার পরে এক বস্তা বড়া চাউল খা বলে দলিয়ে দিব পারে। আত্মাভিমানী অসমী জাতি গঠন করার কথা কইছো। আপনাদের যদি সচাকে এখন ধনী রাজ্য করব খুঁজেছে, প্রত্যেকজন মানুষ ধনী করব খুঁজেছে, তেতিয়াহলে রাইজর দল করক। অহা ছাব্বিশ সনত রাইজর দলের সহযোগিতা নোহাকই কাকো সরকার বনাব নিদিব, আর অহা একত্রিশ দুই নম্বর যদি রাইজর দলে সরকার করব পারো, মই অখিল গগৈ প্রতিশ্রুতি, আর অখিল গগৈ যি কয় সেটো কিলর রেখা, সেটো করে দেখাব দেখাব। ছয়ত্রিশ বার জেল দিছে, কিন্তু কোনো সরকারে মোর মত সলাব পড়া নাই। ছয়ত্রিশ বার মোক জেলত দিছে, বিজেপিয়ে মোক গুলিয়াই মারিব খুঁজেছিলে, বিজেপিয়ে মোক এবারতে এক মাস এক বছর ন মাস জেলত দিছে, তারপরও মোক কথার বদলি খুয়া নাই। মই আপনাদের প্রতিশ্রুতি দিয়েছো, যদি সরকার গঠন করিব পারো, কেবল খেতিয়কর পথারত খেতি করার ব্যবস্থাই কেবল নিদিও, তার লগতে খেতিয়কে যেটো উৎপাদন করিব ধান, যেটো সরিয়হ, যেটো কুঁহিয়ার, যেটো শাক পাচলি, প্রত্যেকটোরে এনেকুৱাকে দাম দিম, এনেকুৱাকে বস্তুর দাম দিম যে কোনো খেতি করে কারো লোকসান নহয়, প্রত্যেকজন অসমের খেতিয়ক ধনী মানুষত পরিণত হব। দুই, এটা দুই নম্বর কাম করি। তিনি নম্বর কি কাম করিম? তিনি নম্বর কাম করিম, আমার প্রত্যেকখন টাউনের সকল ব্যবসায় বাহিরের মানুষের হাতত আছে। বঙাইগাঁওলে যাও, তার হোলসেল ব্যবসায়, মারবাড়ি ব্যবসায়ী খাতত, গোয়ালপাড়ালে যাও, হোলসেল ব্যবসায়, মারবাড়ি ব্যবসায়ী খাতত, গুৱাহাটীলে যাও, মারবাড়ি ব্যবসায়ী খাতত, আপনার যোরহাটলে যাক, শিবসাগরলে যাক, গোটাই ডাঙর ডাঙর ব্যবসায়বিল বাহিরের পর হওয়া ব্যবসায়ী খাতত, আমার যদি সরকার হয় সম্পূর্ণরূপে বজার অসমিয়া মানুষের হাতলে আনা হবে। সকল ব্যবসায় সরুর ডাঙরলেকে, সবজি বাজারের পর মাছ কটার পর আরম্ভ করে মাছের হোলসেললেকে, দুই কেজি বিক্রি হওয়া আলুর সরু দোকানখনের পর একদম গুয়াহাটির আটাইতকৈ ডাঙর হোলসেলটোলেকে, এই প্রত্যেকজন অসমিয়া মানুষের হাতলে এই ব্যবসায় কাটি অনা।
itu tini nomor, aru sari nomor kiki kora hobo, sari nomor kora hobo, jadi ami sorkar gothon kori bo paru sordeo dai, okomor potekkon gamote ami eta industri kuli, industri, bau teko bo Himanta Biswa Sarmai koi saja ami tatak matiani ki industri kuli saja jadi udah, semiconductor industri, ami tatak nanu, ami Adani kani bo kuda nai, ami Ambani kani bo kuda nai. আমি প্রতিকম গাওতে এনেকয়া ইন্ডাস্ট্রি বনাম কি ইন্ডাস্ট্রি আপনালকৰ ইয়াত মই ডাঙৰ কৈছিলু আইখিয়া কলখা আইখিয়া কল ভিমক মই কিখু অৱস্থা হৰু অৱস্থা মই ডাঙৰ কৈছিলু মাৰ গাকিখৰ সময়ত মই ডাঙৰ কৈছিলু কি আইখিয়া কল বা ভিমকল বা আইখিয়া কল আপোনাক কি বুলি কয় ভিমকল ভিমকল খাই ডাঙৰ কৈছিলু ভিমকল এনেকুৱা এটা খাদ্য যত কোনে হার নিদিয়ে কিন্তু আজি আমি যে সেরেল খাও আজি আমি যে হরলিক্স খাও তাত কিন্তু ঘেউত হার দিয়ে সেই হার নিদিয়া ভিমকল সেই হার নিদিয়া কঠালৰ পৰা যদি বেবি ফুড বনাব পাৰো আর সেই বেবি ফুড যদি আমেরিকাত বিক্ৰী কৰিব পাৰো মই আপোনাক কথা দিব পাৰো পৃথিৱীৰ আটাইতকৈ ধনী দেশৰ মানুহে আমাৰ অসমৰ বেবি ফুড খাব অসমৰ কিহু খাদ্য গলপাড়া যদি ইমান পাহাড় আছে সবতে কঠাল গছ লগাই দিব সেই কঠাল গছৰ পৰা বেবি ফুডৰ ইন্ডাস্ট্রি বনাম গলপাড়াৰ জি খেতিয়কে কল উৎপাদন কৰে কলৰ পৰা অকল কল এতিয়া বিক্ৰী কৰি দিও দিল্লীৰ মানুহক এই যে গলপাড়া বজাৰখন কি নাম হ্যাঁ দৰংগিৰি বজাৰত কেঁচা কলটো কাটি আনি লৈ হস্তাত বিক্ৰী কৰি দিলো তাৰ বাহিৰে তাৰ পৰা আমি আৰু একো কম নাপাও কিন্তু সেই কলৰ পৰা কি কি কৰিব পাৰি তাৰ ইন্ডাস্ট্রি বনাব লাগিব আমাৰ পাহাৰীয়া এলেকাত মাটি কোঠাল কি বুলি কয় আপোনালোকে মাটি কোঠালটো আনাৰস আনাৰস উৎপাদন কৰে তাৰ পৰা আচাৰ বনাব পাৰো চাটনি বনাব পাৰো বিলাহীৰ পৰা জেলি বনাব পাৰো সস বনাব পাৰো সৰবত বনাব পাৰো প্ৰতিখন গাঁৱত এইবিলাক ইন্ডাস্ট্রি গঢ়ি তোলা হ'ব চৰকাৰে ইন্ডাস্ট্রিটো দিব চৰকাৰে লগত টেকনলজি দিব মানুহে তাত প্ৰত্যেকখন গাঁৱৰ পুৰুষ আৰু মহিলাই কাম কৰিব 20000 30000 40000 টকা প্ৰত্যেকজন মানুহে দৰমহা পাব কোনো লৰা বেংগালোৰ আৰু কোনো লৰা হায়দৰাবাদ বা কোনো মানুহ আমাৰ আৰে লালু যাব নালাগে আমাৰ লৰাই ইয়াতে চাকৰি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব এটো চাৰি নম্বৰ পাঁচ নম্বৰ কাম কৰিম মই অলপ আগতে কৈছিলোঁ যে আজি গোয়ার মানুষে অকল পর্যটন করে দুই দিন করে বাইরের মানুষ তার ঘুরি বলে আহে আর বস্তু বিক্রি করে আর হোটেল বনায় কেবল গোটে ভারতবর্ষের ভিতরে আটাইতকৈ ধনী রাজ্য আটাইতকৈ বেশি ইনকাম থাকা মানুষের ইনকাম থাকা পারে কেপিটাল ইনকাম থাকা বেশি থাকা রাজ্যে পরিণত হয়েছে সিকিম দ্বিতীয় ধনী রাজ্য পরিণত হয়েছে পার কেপিটাল ইনকামের ফলের পর অসম কিমান 33খন রাজ্যের ভিতরে 27 নম্বরে থাকি গড়ি আছে এই অবস্থাটোর পরিবর্তন করে দিব পারে আমার পর্যটনের জরিয়তে আমার হাতত ব্রহ্মপুত্র আছে আমার হাতত মানান আছে আমার হাতত কাজিরঙা আছে আমার হাতত জীবজন্তু পৃথিবীর ভিতর আটাইতকৈ ধুনিয়া ন্যাশনাল পার্ক আছে আমার হাতত আছে শিবসাগর আমার হাতত আছে গোয়ালপাড়ার শ্রী সূর্য পাহাড় হ্যাঁ ভারতের ভিতরে পুরনি ইতিহাসের সমৃদ্ধ স্থান আছে অথচ এতিয়ালৈকে আমি পর্যটন কেন্দ্র তৈরি করব পৰা নাই পর্যটন কেন্দ্র করে তুলি শ্রী সূর্য পাহাড়ের তলত রাধা মানুষের ডেন্স দেখা হব শ্রী সূর্য পাহাড়ের তলত বড় মানুষের ডেন্স দেখা হব শ্রী সূর্য পাহাড়ের তলত কুস্তার মঙ্কি মানুষের খাদ্য খুয়া হব আর গোটেই পৃথিবীকে জনাই দিয়া কব যে অসমত 97টা জাতি আছে আর 97টা জাতির নিজের নিজের ভাষা আছে সংস্কৃতি আছে খাদ্য রীতি আছে ডেন্স আছে কি কয় গান আছে নাচ আছে সংস্কৃতি আছে হ্যাঁ সকলবিলাক আছে আর এইবিলাক চাবর কারণে গোটেই পৃথিবীর মানুষ ভবনে মই আপনার একটাই কথা কব পারো যে যদি হসকে নাই জনক কেবা আপনাদের সরকার বলার সুযোগ দিয়ে প্রত্যেকজন অসমীয়া কব খুঁজেছো যিদিনাই ৰাইজৰ দলে চৰকাৰ গঠন কৰিব পাৰিব পাঁচ বছৰৰ ভিতৰত অসমক অসমখনক ভাৰতবৰ্ষৰ ভিতৰত তুলি মই নকওঁ গোটেই অসমখনৰ প্ৰত্যেকজন মানুহক ধনী মানুহত পৰিণত কৰিম প্ৰতিখন মানুহৰ ঘৰ নিজে নিজে পকা কৰিব পৰা অৱস্থাত ধনী কৰি দিম প্ৰত্যেকখনৰ ল'ৰা ছোৱালীবিলাকে কটন কলেজ
বাজারত কৰিবৰ কাৰণে নিজৰ সামৰ্থ্য প্ৰকাশ কৰি দিম প্ৰত্যেক ঘৰ মানুহৰ ঘৰত চাৰিচকীয় অন্তত এখন গাড়ী থাকিব পৰাকৈ গাড়ী কিনিব পৰাকৈ অৰ্থনৈতিকভাৱে আমি সফল কৰিম এয়া হ'ল ৰাইজৰ দ্বাৰা প্ৰকৃত প্ৰতিশ্ৰুতি অকল লেকচাৰ নিদিওঁ হাতে কামে কৰি দিব যদি কোনোবাই আমাৰ কাম চাব খোজে এবাৰ কাজিৰঙালৈ আহক কাজিৰঙা অৰ্কিড পাৰ্ক চাবলৈ আহক অসমৰ ভিতৰত আটাইতকৈ বেছি টুৰিষ্ট অহা জেগাটো হ'ল কাজিৰঙা অৰ্কিড পাৰ্ক আৰু কাজিৰঙা অৰ্কিড পাৰ্কলৈ আহি প্ৰত্যেকজন বিদেশী নাগৰিকে প্ৰত্যেকজন ভাৰতীয় পৰ্যটকে কৈ যায় যে এইটো অসমীয়া এটা বৰ বেলেগ ধৰণৰ লাগিলে আপোনালোকক সন্মুখত থাকি কৈছো সত্যৰাই সঁচাকৈ যদি অসমৰ পৰিৱৰ্তন লাগে অৰুণোদয়ে অসমৰ পৰিৱৰ্তন আনি জন্মালে সঁচাকৈ যদি অসমৰ পৰিৱৰ্তন লাগে হিন্দু মুছলমানৰ কালিয়াই অসমৰ পৰিৱৰ্তন আনি জন্মালে সঁচাকৈ যদি অসমৰ পৰিৱৰ্তন লাগে হিমন্ত বিশ্ব শৰ্মাৰ ভূপ জয়ী কথাৰে কেতিয়াও অসম পৰিৱৰ্তন নহ'ল সঁচাকৈ যদি অসমৰ পৰিৱৰ্তন লাগে তৰুণ গগৈ বা তেওঁৰ পুতেকৰ ৰাজনীতিয়ে কেতিয়াও অসমৰ পৰিৱৰ্তন কৰিব নোৱাৰে কংগ্ৰেছৰ ৰাজনীতিয়ে কেতিয়াও অসম পৰিৱৰ্তন কৰিব নোৱাৰে সঁচাকৈ যদি অসমৰ প্ৰত্যেকজন মানুহক ধনী কৰিব লাগে ৰাইজক এবাৰ সকলোৰে দিয়ক আমি অসমক কেনেকৈ প্ৰত্যেকজন মানুহক ধনী কৰিব লাগে তাৰ সম্পূৰ্ণ দলিল লগত কৰি এই বছৰ আমি ইয়াত লিখি দিছোঁ কি কি কাম কৰিম আমাৰ সপোনৰ অসমখন অসমবাসীৰ জাতীয় কৰ্মসূচী এই কিতাপখন লিখি থৈ আপোনালোকৰ হাতত দি যাম এই কিতাপখনৰ মতে অসমৰ প্ৰত্যেকজন মানুহক আমি ধনী কৰিব লাগে প্ৰত্যেকজন অসমীয়া প্ৰত্যেকজন অসমীয়াক আমি ধনী কৰিম প্ৰত্যেক ঘৰৰ ল'ৰা ছোৱালীয়ে কটন কলেজ বা দিল্লী বিশ্ববিদ্যালয় বা জেএনইউত পঢ়ুৱাবৰ কাৰণে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিত পঢ়ুৱাবৰ কাৰণে নিজৰ সামৰ্থ্য অৰ্জন কৰিব নিজৰ মাৰ্কৰ বেমাৰ ক'লে দিল্লীৰ এইমছত দেখুৱাবলৈ লৈ যাব পাৰিব নিজৰ পত্নীৰ বেমাৰ ক'লে দিল্লীৰ এইমছত দেখুৱাবলৈ লৈ যাব পাৰিব আৰু প্ৰত্যেকজন ল'ৰাই আমেৰিকাত গৈ অসমৰ ৰাধা ল'ৰা এজনে অসমৰ কুষ্পংকী ল'ৰা এজনে অসমৰ মিয়া ল'ৰা এজনে অসমৰ বড়ো ল'ৰা এজনে আমেৰিকাত গৈ পঢ়ি আমেৰিকাত গৈ অসমীয়া মানুহৰ নাম জ্বলাবৰ কাৰণে এটা নতুন যুগ আৰম্ভ কৰে একদম স্পষ্ট কথা সেইকাৰণে আপোনালোকক কৈছো বঙাইগাঁও জিলাত আপোনালোকে অকণমান ৰাইজৰ দলটো ভালকৈ মৰম কৰক ৰাইজৰ দলটো ভালকৈ গঠন কৰি দিয়ক এইবাৰ মই আকৌ কৈছো 2026 চনত অতি কমেও 20খন আসনত ৰাইজৰ দলে জয়ী কমেই হওঁ ৰাইজৰ দলৰ সহায় নোহোৱাকৈ এইবাৰ কোনেও চৰকাৰ বনাব নোৱাৰে 2026ত আৰু 2031ত ৰাইজৰ দলে অকলে অসমত চৰকাৰ গঠন কৰিম এইটো সংকল্প লৈ প্ৰত্যেকজন আমাৰ নতুন যিমান সদস্য আজি ভৰ্তি হৈছে তেওঁলোকক একেলগতে কাম কৰিবৰ কাৰণে একেলগে আগবাঢ়ি যাবৰ কাৰণে মোৰ তৰফৰ পৰা বিনম্ৰভাৱে আমাৰ প্ৰত্যেকজন আজি যিসকলে জইন কৰিছে সকলোকে জনাওঁ যে এইখন হ'ল আমাৰ সংবিধান এইখন হ'ল আমাৰ গীতা হিন্দু মানুহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থখনৰ নাম গীতা মুছলমান মানুহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থখনৰ নাম কোৰাণ এইখন হ'ল কোৰাণ আৰু খ্ৰীষ্টান মানুহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থখনৰ নাম বাইবেল আমাৰ ৰাইজৰ দলৰ কোৰাণ বাইবেল আৰু গীতা হ'ল এই আমাৰ সংবিধান ইয়াত আমি কি কৰিম ক'লৈ যাম কেনেকৈ আগবাঢ়িম কেনেকৈ অসম পৰিৱৰ্তন কৰিম চব কথা লিখি থৈছোঁ আপোনালোকে এইখন পঢ়িব আৰু এইখন পঢ়িব এই দুখন পঢ়ি অসমখন বদলাবৰ কাৰণে আৰু প্ৰত্যেকজন অসমীয়া 31 চনৰ ভিতৰত প্ৰত্যেকজন অসমীয়াক ধনী কৰিবৰ কাৰণে আগবাঢ়ি আহক মই এইখিনি কথা কৈয়ে মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ সকলো নতুন সদস্যক আমাৰ দললৈ আদৰণি জনাইছোঁ মহিলাৰ আমাৰ দলত যোগদান কৰিছে এজন আৰ্মীৰ অফিচাৰ আমাৰ দলত যোগদান কৰিছে AIFৰ নেত্ৰী আমাৰ দলত যোগদান কৰিছে অসম জাতীয় পৰিষদৰ নেতা আমাৰ দলত যোগদান কৰিছে কংগ্ৰেছ দলৰ পৰা কোনোবাই যোগদান কৰিছে সকলোকে আমি আদৰণি জনাইছোঁ আৰু আগন্তুক দিনত যাতে প্ৰকৃত অৰ্থত অসমৰ জাতীয় চৰকাৰ এখন গঠন কৰিব পাৰোঁ তাৰ কাৰণে সকলোকে আগবাঢ়ি আহিব মই সকলোকে থিয় হৈ এবাৰ শ্লোগান দিবৰ কাৰণে অনুৰোধ কৰিম চবে এই বেনাৰখন উলিয়াব হালধীয়াখন লৈ লওক হালধীয়া বেনাৰখন এনেকে হেলমেট চেলমেট নহয় ভালকে অলপ মানে মানুহ আহিব লাগিব অলপ তালৈ ফটোখনত আহিব লাগিব অলপ
Jindabad, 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 Jindabad,